পুনম নাথৰ কথাৰে দুটি নষ্ট পক্ষী কথোপকথন আশ্চৰ্য বৰপাত্ৰ আৰু পুনম নাথ। হেল্ল' হেল্ল' কি কৰিছা নীলা চৰাই? তোমাৰ কথাকে ভাবি আছোঁ। বৰ বেছিকৈ উত্তপ্ত হৈ পৰিছেচোন আজি কৃষ্ণচূড়া দেখোঁ মোৰ কাৰেংখনি, আৰু লগতে উত্তপ্ত হৈ বৈ আছে মাথো নষ্ট নদীখন। আৰু তুমি? আছোঁ ময়ো। মোৰ চুবুৰীত আজি আকৌ বিষাদৰ বৰষুণ সেমেকি আছেচোন গোটেইখন। ইছ, আহি যাব পাৰা কৃষ্ণচূড়া দেশলৈ। ৰ'দৰ ৰ'দালিৰে উপচাই পেলাব পাৰোঁ তোমাক। মোৰনো কি আৰু, দুৰ্ভাৱনাৰ পাহাৰ বুকুত লৈ বহি আছোঁ সেতেলিত। কৃষ্ণচূড়াৰ দেশত গৈ এতিয়া আৰু নতুন সপোন বিচাৰিব মন যোৱা নাই। কিয়? ধূলিৰে ধূসৰিত তোমাৰ কৃষ্ণচূড়াৰ সেই দেশখনি এতিয়া মোৰ বাবে সপোন সপোন মাথো। গহি থাকিলে হেনো শিলো ক্ষয় যায় নীল। পাহাৰো খহিব দিয়া বুকুৰ পৰা। কৃষ্ণচূড়াৰ দেশত এবাৰ আহাচোন, সপোন দিঠকত পৰিণত কৰাম ৰঙীনবোৰেৰে। উপচাই পেলাম তোমাক নষ্ট নদীৰ পানীৰে, আৰু জুৰুলি জুপুৰি হৈ দুয়ো উৰি ফুৰিম কৃষ্ণচূড়াৰ দেশত। আৰু কি সেই নষ্ট নদীৰ উত্তপ্ত ঢৌৱে গলাই পেলাব নেকি মোৰ বিষাদৰ উপহাৰ? আহিলে গম পাবা নহয়। মই পিছে কৃষ্ণচূড়াৰ দেশতকৈ তোমাৰ ভাস্কৰ্য নগৰীতে অবাধে বিচৰণ কৰিব বিচাৰিম, হ'বনে? ইছ, নগৰীত সোমোৱাৰ সম্পূৰ্ণ স্বাধীনতা দিছোঁ দিয়া তোমাক, আৰু ময়ো পৰাধীন হ'বলৈ ভাল পাম তোমাৰ ওচৰত। ধেৎ, বৰ দুষ্ট দেই তুমি মোৰ। বৰ বেছি দুষ্ট আৰু বৰ বেছি নষ্ট। ঐ নীলা চৰাই, কোৱা। আজি আবেলিটো মোক দিব পাৰিবানে? আৰু আবেলিটোৰ বিনিময়ত মই কি পাম? নীলাচল পাহাৰৰ ওপৰৰ পৰা আবেলিৰ সেউলীয়া আকাশখন দেখুৱাম। আৰু কি আৰু, আমাৰ তলত বৈ থকা লুইতখনিৰ চিকমিকনি চাম। আৰু মই চাম শান্ত সৌম্য হৈ বৈ থকা লুইতখনি ৰ'দে কিৰণবোৰেৰে নিৰ্লজ্জ হৈ খেদি ফুৰা। ধেৎ নষ্ট ছোৱালী, গৈ আছোঁ মই তোমাৰ দেশ ভ্ৰমিবলৈ, ওলাই থাকা। আহা আহা, তুমি ভাল পোৱা হালধীয়া কাপোৰযোৰ পিন্ধি ৰৈ থাকিম দিয়া। ঠিক আছে ঠিক আছে, গৈ আছোঁ, আৰু বেছি দেৰি নকৰিবা কিন্তু। আহা। কেনে লাগিছে মোক কোৱা? কেনে লাগিব আৰু, কৃষ্ণচূড়াৰ দেশত ফুলা সোণাৰো সোণাৰো যেন লাগিছে। দে যা, সেইটো ব'লা ব'লা পাহাৰলৈ যাওঁ। ব'লা। আৰে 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 নীল, আৰে ভালকৈ চলোৱা না, স্পীড ব্ৰেকাৰবোৰ আছে। ভালেই হৈছে দিয়া, এই স্পীড ব্ৰেকাৰবোৰে আৰু বেছিকৈ সেন্দুলনি তোলে। ইছ, আৰু উপলব্ধি কৰোঁ ভূগোল কুল উপকূল। দে এইটো যা। ঐ নীলা চৰাই, কোৱা। সৌ আকাশখন চোৱাচোন, ভিন্ন বৰণ লৈছে ন? ঐ শুনা না। কি কোৱা? এদিন জোনাক ৰাতি আহিম হা, প্লিজ। কিয়? ৰাতিৰ পাহাৰ দেখা নাই সেয়ে, যোনটো বহুত ওচৰৰ পৰাই দেখিম। জোনাকী পৰুৱাবোৰ উৰি ফুৰিব চাৰিওফালে। ৰাতিৰ আকাশত তৰা ফুলে বুটা বাচিব,
আৰু আৰু অচিনাকি চৰাইৰ কিৰিলি শুনিম নাইবা জিলিৰ মাত পাহাৰত প্ৰতিধ্বনি হৈ আহিব আৰু অইন বহুতো শব্দ আৰু মলয়া বতাহবোৰে চুমা দি যাব আমাক দুয়োজনকে আৰু নীল সেই জোনাক নিশা আমি দুয়ো হৈ পৰিম দুটি নষ্ট পক্ষী নীলা কোৱা নীল মোৰ এটা তৰা হ'বলৈ বৰ মন গৈছে জানানে কিয় সৌ আকাশত গৈ যেন জিলিকি থাকিম তুমি তৰা হ'ব নালাগে নীল বিলীন হৈ যাবা আকাশত আচ্ছা তাতকৈ তুমি আকাশ হোৱা আৰু মই মেঘ হৈ তোমাৰ বুকুত বাস কৰিম আহ নীলা কিয় মেঘ হোৱা মেঘবোৰ বৰ অশান্ত যাযাবৰ আৰু বৰ উতনোৱা জানানে কিয় মই আঁতৰি যাম বুলি তুমি ভয় কৰা আচ্ছা এটা কথা সোধোনে নীলা চৰাই সোধা আকৌ সাগৰে আকাশক কিয় ইমান ভাল পায় কেতিয়াও ইজনে সিজনক নাপায় যে চাগে সেইবাবেই আৰু কি আৰু সেইবাবেই চাগে সাগৰৰ অপেক্ষাত ৰ'দৰ ৰ'দালিৰে সাজি কাচি চিকমিকাই ৰৈ থকা বালিবোৰৰ প্ৰতি সাগৰৰ কোনো হাবি আশে নাই মাথো আহে আৰু তিয়াই থৈ গুচি যায় একদম একদম হৃদয়হীন সাগৰ ন নীল ধেত সাগৰত যে সেইফালে আকৌ আকাশৰ প্ৰেমত পৰিছে আৰু বালিয়া সাগৰৰ ন হয়তো হয় চাগে সেইবাবেই চাগে সাগৰে তিয়াই যাবহি বুলি বালিবোৰে সদায় ৰৈ থাকে যাতে অলপ সময়ৰ বাবে হ'লেও সাগৰৰ কাষত পায় বুজিলা মানে কি ক'লা নুবুজিলো এইবোৰ প্ৰেমৰ ভাষা নীল তুমি নুবুজিবা নীলা কি চাই আছা এনেকে মই তোমাৰ ভাষা নহয় তোমাৰ উত্তুতিক বুজিব বিচাৰো উশাহেৰে মোৰ ওঠৰ পৰা উশাহলৈ বহু দিনৰ বাদ তুমি মাথো অপেক্ষা কৰিব লাগিব আচ্ছা ব'লা তেতিয়াহ'লে উশাহতে সপোন ৰচো আৰু নিশাহত কথা কওঁ ধেত দুষ্ট কৰবাৰ আৰে তুমিয়েতো কোৱা মোৰ নষ্ট পক্ষী ইছ